ভগৱান শ্ৰীকৃষ্ণৰ তৃতীয় অৱতাৰ নৃসিংহ প্ৰভু ঈশ্বৰ জীৱন্ত অৱস্থাত থকা এয়া মইনাপুৰীয়া বৰনামঘৰ। এই পৃথিৱীত তেৰাৰ অলৌকিক শক্তি স্বচক্ষে প্ৰত্যক্ষ কৰিব নোৱাৰিলেও ঈশ্বৰেই উমান দিয়ে তেওঁৰ উপস্থিতিৰ। সেয়ে হয়তো দূৰ দূৰণিৰ পৰা বাট কৰি বাই ভক্তগণ আহে নৃসিংহ গোসাঁইৰ চৰণত শৰণ ল'বলৈ। কিদৰে আৱিৰ্ভাৱ হ'ল প্ৰভু এই গৃহত, তেওঁৰ অপাৰ মহিমাই কিদৰে আকৰ্ষণ কৰিছে ভক্ত বৈষ্ণৱক। অসমীয়া জাতিৰ ঐক্য আৰু ধৰ্ম সংহতি, নীতি সংস্কাৰ ৰক্ষা কৰি ধৰ্মৰ ধ্বজা ধৰাত নামঘৰৰ দৰে পবিত্ৰ ধৰ্মানুষ্ঠানে লোকসকলক নিয়ন্ত্ৰণ কৰি আহিছে। এই নামঘৰৰ বিশেষত্ব হ'ল নৃসিংহ মূৰ্তি স্থাপন আৰু নৃসিংহ যাত্ৰা ভাওনা অনুষ্ঠিত কৰি প্ৰভুৰ মহিমা ভক্তৰ অন্তৰত সঞ্চাৰ কৰা। নৃসিংহ প্ৰভুৰ এক নিৰ্দেশ সপোনযোগে শ্ৰী শ্ৰী লোকনাথ গোস্বামীদেৱৰ হৃদয়স্থিত হয় এই নামঘৰ। কোনোৱে শুভৰাত্ৰিত গভীৰ নিদ্ৰাত নৃসিংহ প্ৰভু সপোনত আৱিৰ্ভাৱ হৈ নামঘৰত স্থায়ীভাৱে থকাৰ কথা প্ৰকাশ কৰে। সেই সপোন ৰাইজক বিৱৰি কোৱাত প্ৰভুৰ প্ৰতি নতশিৰ হয়। সপোনৰ যোগেদিয়েই নামঘৰত স্থাপন হ'ল নৃসিংহ গোসাঁইৰ মূৰ্তি। ৰচনা হ'ল মহাভাগৱত স্বৰূপ নৃসিংহ যাত্ৰা ভাওনাৰ নাট। কাষতে আছে প্ৰভুৰ অৱতাৰ বৰাহ মূৰ্তি। স্বৰ্গীয় সভাৰাম বৰা, মতিৰাম বৰা, কুলধৰ বৰা আৰু টেপুৰাম হাজৰিকাৰ দৰে শিল্পীয়ে শিল্প নৈপুণ্যতাৰে নৃসিংহ মূৰ্তি নিৰ্মাণ কৰি গ'ল। পবিত্ৰ ভাদ মাহত মাহজোৰা নাম হয় এই নামঘৰত। প্ৰতি মাহৰ সংক্ৰান্তি, শুক্লা একাদশী, কৃষ্ণা একাদশী, পূৰ্ণিমা, প্ৰতি বৃহস্পতিবাৰ, দেওবাৰ আৰু প্ৰতি মাহৰ অসমীয়াৰ 15 তাৰিখে নাম প্ৰসংগ হয়। নামঘৰত প্ৰায় 1.5-2 শতাধিক লোকে ধূপ চাকি আদি জ্বলাব পাৰে। নামঘৰৰ ব্যৱস্থাপনাৰ দিশটো খুবেই আকৰ্ষণীয়। অতিথি আপ্যায়ন কৰাত কোনো ক্ষেত্ৰতে কম নকৰে। অতিথিসকলৰ প্ৰতি শ্ৰদ্ধা দেখিলে অন্তৰ চুই যায়। এখন সুদক্ষ পৰিচালনা সমিতিৰ নেতৃত্বত নামঘৰৰ সকলো কাম কাজ নিয়াৰিকৈ সম্পন্ন হয়।